है हसी इनाम है ये, झोले ने दो नाजुक होठों को। आमी जानिब बिचारिम आपुनी संगीत जेतु आपुनी एजन शिल्पी आपुनी गान गाय बाद्य बजाय गतिके आपुनी एजन शिल्पी आपुनार पडा जानिम संगीत আপনি সংগীত কেনেকুৱা সংগীতক আপুনি বেছি প্ৰাধান্য দিয়ে মানে ভাল পায়? মই কেনেধৰণৰ গীত ভাল পাওঁ বুলি ক'লে কথাটো এনেকুৱা হ'ব, বয়স অনুসৰি মোৰ গীতৰ যিটো ৰুচি সেইটো মানে পৰিৱৰ্তন হয়। এতিয়া এটা সময়ত মই যিবোৰ নতুন গান সেইবোৰ পচন্দ কৰিছিলোঁ, তাৰপিছত আজিকালি আকৌ মই পুৰণি গীতহে বেছি পচন্দ কৰোঁ। আৰু বিশেষকৈ ক্লাছিকেল বেছ থকা গীতবোৰ মই বেছি ভাল পাওঁ। এইবাৰ সুধিম আপোনাক সংগীত যে পুৰণি সংগীত আৰু আধুনিক সংগীত। আধুনিক মানে মই কৈছোঁ যেতিয়া এতিয়া মানে যিবোৰ চলি আছে, পুৰণি মানে আগৰ সংগীতবোৰ, ভূপেন হাজৰিকাদেৱ হওক, ৰুদ্ৰ বৰুৱা হওক, আগৰ যি আমাৰ পুৰণি চামৰ যি গায়ক গায়িকা আছিল তাৰ মাজত আপোনাৰ কেনেকুৱা পাৰ্থক্য পৰিলক্ষিত হয়? আপোনাৰ দৃষ্টিত কি পাৰ্থক্য দেখা পায়? পুৰণি গীত আৰু নতুন গীতৰ মাজত পাৰ্থক্য বুলিলে এটা খুব আমোদজনক কথা মনলৈ আহিছে। সংগীতকাৰ জুৰি কল্যাণজী আৰু আনন্দজী, তেওঁলোকৰ ভিতৰৰে আনন্দজীয়ে এটা কথা কৈছিল, যেনেকৈ চিকিৎসা শাস্ত্ৰত আয়ুৰ্বেদিক, হোমিঅ'পেথিক আৰু এলোপেথিক যে তিনিটা ভাগ থাকে, ঠিক তেনেদৰে সংগীতৰো তিনিটা ভাগ আছে, পুৰণি আৰু মধ্যম আৰু আধুনিক। আজি যিটো প্ৰজন্মই যিটো ভাল পায়, যেনেকৈ আয়ুৰ্বেদিকৰ কোনো ছাইড এফেক্ট নাই আৰু হোমিঅ'পেথিকৰো কোনো ছাইড এফেক্ট নাই, কিন্তু এলোপেথিকৰ কিছু ছাইড এফেক্ট থাকে, ঠিক তেনেদৰে সংগীতৰ তিনিটা ভাগকো সেই তেনেকেই ভাগ কৰা হৈছে। মই সেইটো আনন্দজী এটা সাক্ষাৎকাৰত মই শুনিছিলোঁ। ঠিক তেনেদৰে আমাৰ পুৰণি সংগীতখিনি সদায় চিৰসেউজীয়া আৰু ইয়াৰ স্থায়িত্ব আজিও আছে, আৰু মধ্যমীয়া গীতবোৰো তেনেধৰণেৰে। কিন্তু আজিৰ যিবিলাক গীত এইবোৰ যেন খন্তেকৰ বাবেহে আহে আৰু পিছত নাইকিয়া হয়। অৱশ্যে তাৰে মাজৰে কিছু কিছু চিৰসেউজ গীত আছে, এইবোৰ সেইটো মই নুই কৰিব নোৱাৰোঁ। তথাপিতো বেছি এটা হেৰি হিচাপত চাবলৈ গ'লে পুৰণি গীত, কিয়নো যিহেতু অল্ড ইজ গ'ল্ড বুলি কোৱা হয়, গতিকে পুৰণিক বাদ দি নতুন কেতিয়াও হ'ব নোৱাৰে, গতিকে পুৰণি গীতৰ এটা বেলেগ আমেজ আছে, মই তেনেকৈ ভাবোঁ আৰু। ঝুলে নে দো নাজুক হোঠো কো কুছ অউর নাহি হে জাম হে ইয়ে কুদরত নে জো হমকো বখ্শা হে वो सबसे हसी इनाम है ये, झूले ने दो नाजुक होठों को। शर्मा के न यूं ही खो देना रंगीन जवानी घरिया, शर्मा के न यूं ही खो देना रंगीन जवानी की घड़िया। बेताब सीनों में धड़कता हुए अरमान भरा पैगाम है ये, झोले दे दो नाजुक होठों को।
अच्छों को बुरा साबित करना दुनिया की पुरानी आदत है। अच्छों को बुरा साबित करना दुनिया की पुरानी आदत है। इसमें को मुबारक चीज समझ माना के मुझे बदनाम है ये। छोले ने दो नाजुक होठों को कुछ और नहीं है जाम है ये। कुदरत ने जो हमको बख्शा है वो सबसे हसी इनाम है ये। छोले ने दो नाजुक होठों को। তো আমাৰ কিছুমান সকলোৰে নিজা নিজা ৰুচি থাকে বা ৰাপ থাকে। আপোনাৰ ৰাপ বা ৰুচি সংগীতৰ লগত, গতিকে আপোনাৰো নিশ্চয় সকলোৰে থাকে। তথাপি আপোনাৰ পৰা জানিম, যিহেতু আপুনি সংগীতৰ লগত জড়িত হৈ আছে, আপোনাৰ প্ৰিয় গায়ক গায়িকা কোন? নিশ্চয় আপোনাৰ প্ৰিয় গায়ক গায়িকা আছে যাৰ গীত ভাল পায়, যাক ভাল পায় আপুনি। সেই গায়ক গায়িকা হিন্দী বা অসমীয়া বা যদি অন্য ভাষাৰো কোনোবা আছে সেই বিষয়ে জনাবচোন। মোৰ প্ৰিয় গায়ক গায়িকা বুলি ক'বলৈ হ'লে বহুতেই আছে, কেৱল এজন দুজন বুলিলেই ভুল হ'ব, কাৰণ প্ৰতিজন গায়ক গায়িকাৰে গোৱাৰ শৈলী বেলেগ বেলেগ আৰু তেওঁলোকৰ নিজা যিটো শৈলী সেইটো খুব মানে আকৰ্ষণীয়। গতিকে মই প্ৰায়বিলাক গায়ক গায়িকাৰ গীতেই মই ভাল পাওঁ। তথাপিতো অসমীয়াৰ কথা ক'লে মই প্ৰথম স্থানত আমাৰ পুলক বেনাৰ্জীৰ নাম ল'ব খোজোঁ, যিহেতু তেওঁ অকণমান শাস্ত্ৰীয় সংগীতৰ আধাৰত গীতবোৰ গায়। যিহেতু মোৰ শাস্ত্ৰীয় সংগীতৰ আধাৰত গোৱা গীতবোৰ সদায় মোৰ পচন্দ আৰু ভাল লগা, গতিকে এইবোৰ তেওঁৰ গীতটো ভাল পাওঁ। আৰু যদি নাৰী কণ্ঠৰ গায়ক হয় তেওঁ মন্দিৰা লাহিৰী হ'ব। মন্দিৰা লাহিৰী গীতবোৰ মোৰ খুব ভাল লাগে। আৰু তাৰোপৰি ভূপেন হাজৰিকা, খগেন মহন্ত, অৰ্চনা মহন্ত, সুদক্ষিণা শৰ্মা, এইসকলৰ কথাটো ল'বই লাগিব, তেওঁলোকৰ নাম ল'বই লাগিব। তেওঁলোকে বহুত যুগজয়ী গীত গাই গৈছে। আৰু হিন্দী গীতৰ বিষয়ে ক'বলৈ হ'লে মোহাম্মদ ৰফি আৰু গায়িকাৰ ভিতৰত লতা মংগেশকাৰ মোৰ অতিকৈ প্ৰিয়। তেওঁলোকৰ উপৰিও কিশোৰ কুমাৰ, আশা ভোঁসলে, মুকেশ, মান্না দে আদিসকলৰ গীত ভাল লাগে মোৰ। আৰু বিশেষকৈ গজল, যেনে জগজিৎ সিং আৰু পংকজ উধাস, এওঁলোকৰ গজল শুনিও মই খুব ভাল পাওঁ। মোৰ প্ৰিয় গায়ক গায়িকা আৰু আছে, তথাপিতো মই এইসকলৰ নাম আগত লৈছোঁ। তো এইবাৰ জানিব বিচাৰিম যে আমি যেতিয়া কিবা এটা কামত কৃতকাৰ্যতা লাভ কৰোঁ, আপুনিও কৃতকাৰ্য বুলিয়েই ক'ম মই, যিহেতু আপুনি চকুৰে নেদেখিলেও আপুনি ধুনীয়া তবলা বজায়, বাঁহী বজায়, কীবোৰ্ড বজায়। তো এই আমি কোনো এটা কামত আগবাঢ়িব লাগিলে বা সফলতা পাব লাগিলে আমাৰ প্ৰেৰণাৰ দিয়া কোনো ব্যক্তি থাকে বেকত। তো আপোনাৰ এই যাত্ৰাত, সংগীতৰ সুদীৰ্ঘ যাত্ৰাত আপোনাৰ প্ৰেৰণা কোন? হয়, কথাটো মই এই সংগীতৰ যিটো যাত্ৰা তাত আগুৱাই যাবলৈ নিশ্চয় কাৰোবাৰ নহয় কাৰোবাৰ প্ৰেৰণা পাব লাগিব। তেনে প্ৰেৰণাৰ কথা ক'বলৈ হ'লে মই মোৰ দাদা বলেন চন্দ্ৰ বৰুৱা, তেওঁ এজন লেখক, তেওঁৰ
প্ৰেৰণা পাইছোঁ আৰু মোৰ ঘৰৰ বাকী ঘৰৰ সকলোৰে প্ৰেৰণা পাইছোঁ। সকলোতকৈ মানে মোৰ দাদা বলেন চন্দ্ৰ বৰুৱাই বেছি মোক প্ৰতিটো কামতে সহায় কৰি আহিছে, আৰু বাদ্যযন্ত্ৰই হওক বা কিছুমান বিভিন্ন মঞ্চত গীত পৰিৱেশন কৰিবলৈ যোৱাৰ ক্ষেত্ৰতে হওক যথেষ্ট সহায় কৰিছে, বাদ্যযন্ত্ৰ আনি দিছে, তেওঁ মোক যথেষ্ট সহায় কৰিছে। আৰু বাকী অন্য বন্ধু বান্ধৱসকলেও মোক প্ৰেৰণা যোগায় গীত গাবলৈ বজাবলৈ যথেষ্ট সহায় কৰে। আৰু তাৰোপৰি মোৰ এটা বিশেষ কথা কওঁ, আৰু মোৰ যিটো দৃষ্টিহীনতা সিও মোৰ বাবে এক প্ৰেৰণা। আজি মই দৃষ্টিহীন যদি নহ'লোহেঁতেন মই হয়তো বেলেগ ক্ষেত্ৰত গুচি গ'লোহেঁতেন। আজি দৃষ্টিহীন হোৱাৰ কাৰণে মই অন্য ক্ষেত্ৰত যাম বুলি ভাবিও মই সংগীতৰ প্ৰতি বেছি আকৰ্ষিত হ'লোঁ, আৰু সংগীততেই মই যিখিনি মোৰ পাৰদৰ্শিতা সেইখিনি মই দেখুৱাবলৈ সক্ষম হৈছোঁ। শিল্পী মই বৰ্তমানৰ শিল্পী, মই অতীতৰ শিল্পী, মই অনাগত ভৱিষ্যতৰ। তো চৰকাৰে আমাৰ এই শিল্পীসকলক বিভিন্ন ধৰণে সহায় কৰি আহিছে, আমি নিউজত পাইছোঁ, আমি পেপাৰে পত্ৰই বা হৰ্ডিং পাইছোঁ, যে আপুনি চৰকাৰৰ পৰা কিবা সহায় পাইছেনে? যদি পাইছে আপুনি সেই সহায়ত সন্তুষ্ট হ'ব পাৰিছেনে? আৰু যদি সহায় পোৱা নাই তেতিয়াহ'লে কি ক'ব চৰকাৰক? কিন্তু ধৰক আমাক আচলতে এটা সঁচা কথা ক'ব গ'লে কোনো মানুহক সন্তুষ্ট কৰা সহজ নহয়। তথাপিও আপোনাৰ পৰা জানিম আপুনি এজন শিল্পী হিচাপে কি ক'ব। হয়, আপুনি এটি সুন্দৰ বিষয় উত্থাপন কৰিছে। শিল্পীসকলক চৰকাৰে সাহাৰ্য দিয়াৰ এটা আঁচনি, আচলতে সকলো শিল্পীয়েই তেওঁলোকৰ বিভিন্ন মঞ্চত গীত বাদ্য বা অভিনয় এই জগতত থাকি নিজৰ উপাৰ্জনেৰে নিজৰ পৰিয়াল পোহপাল দি আছে। কিন্তু আজি এনে মহামাৰী কৰোণাৰ যি সময় দুঃসময়, এই সময়ত আজি সকলো শিল্পী সঁচাকৈ বহুত দুখত দিন পাৰ কৰিব লগা হৈছে। আৰু এনে সময়তে চৰকাৰে এবাৰ এটা আঁচনি আনিছিলে, যিটো নেকি যি গ্ৰাম্য অঞ্চলৰ যি শিল্পীসকলক 6,000 টকা দিম বুলি, আৰু গতিকে এটা আঁচনি আনিছিলে। কিন্তু সেই আঁচনিয়ে হৈ ৰ'ল, আজিলৈ কোনো কামত নাহিল। গতিকে চৰকাৰে যাতে আমাৰ এই শিল্পীসকলৰ কথা ভাবে মোৰ এটি আহ্বান জনাইছোঁ, অনুৰোধ জনাইছোঁ চৰকাৰক, আমাৰ শিল্পীসকলৰ বাবে তেওঁলোকে কিবা নহয় কিবা এটা পদক্ষেপ যেন লয়, য'ত নেকি শিল্পীসকলেও যি দুবেলা দুমুঠি খাবলৈ পিন্ধিবলৈ ব্যৱস্থা কৰিছিল সেইখিনি যেন পুনৰ ঘূৰাই পায়, চৰকাৰৰ প্ৰতি মোৰ এইটো আহ্বান। তো আমি আপোনাক আৰু বেছি সময় নলম, কাৰণ আপোনাৰো বহুমূলীয়া সময়, বহুত কাম থাকে, সকলো ব্যস্ত, বেছি ভিডিঅ'টো বেছি দীঘলীয়া হৈ গ'লেও মানুহে আমনি পাব। তো আৰ বি ভইচ এণ্ড ভ্লগছৰ অৰ্থাৎ মোৰ এই চেনেলটোৰ জৰিয়তে, এইটো চেনেল যিহেতু ইউটিউবত, আপুনি ইউটিউবৰ দৰ্শকক বা শ্ৰোতাক কি ক'ব? তেখেতসকলৰ লৈ আপোনাৰ কিবা মেছেজ? আজি মই এই আৰ বি ভইচ চেনেলৰ যি কৰ্মকৰ্তা আৰু লগতে আপোনাকো বহুত বহুত ধন্যবাদ জনাইছোঁ। আপোনালোকে মোক আজি যিখিনি সুবিধা দিছে এই চেনেলত
ৰাইজৰ সন্মুখত দুআষাৰ ক'বলৈ তাৰ বাবে বহুত বহুত ধন্যবাদ। আৰু মই মোৰ চেনেলটোৰ কথা ক'বলৈ ওলাইছোঁ। মোৰ এটা নিজা ইউটিউব চেনেল আছে, নামটো হৈছে এম চি ঝংকাৰ JHONKAR। আপোনালোকে মোৰ চেনেলটো চাব আৰু ছাবস্ক্রাইব কৰিব, লাইক কৰিব, কমেণ্ট কৰিব। আপোনালোকৰ এইখিনি সহাৰি পালে মই কৃতার্থ হ'ম। মই এই আৰবি ভয়েস চেনেলৰ জৰিয়তে আপোনালোকলৈ অনুৰোধ জনাইছোঁ। তো ধন্যবাদ জৰুৰী এইখিনি সময় মোক দিয়াৰ বাবে, আপোনাৰ লগত কথা পাতি আপোনাৰ গান শুনি মোৰ বহুত ভাল লাগিছে। হয়তো দৰ্শকসকল শ্ৰোতাসকলেও বহুত ভাল পাইছে, পাবই নিশ্চয়, কাৰণ সংগীত ন কোনে ভাল নাপায়। তো আমাৰ আজিৰ এই ভিডিঅ'টো ইমানতে সামৰণি মাৰিম। লগতে আপোনালোকক কৈ যাওঁ যে চৌধুৰীৰ এই চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব, তেখেতৰ চেনেলৰ লিংকটো মই তলত দি দিম। আমি আপোনালোকক এইটোৱেই অনুৰোধ জনাইছোঁ যে আপোনালোকে চৌধুৰীৰ তেখেতৰ ইউটিউব চেনেলটো চাব, তেখেতৰ গানবোৰ উপভোগ কৰক, তেখেতক আগুৱাই যোৱাত সহায় কৰক। এই আপোনালোকৰ ওচৰত মোৰ বিনম্ৰ অনুৰোধ। Thank you.